মই মহিম আগত তহনি ব পিছত দেখা পাই আছে মানে একচুয়ালি সকলো ভালে আছে মই কৃষাঙ্গী মই মনজিত আৰু আমি গৈ আছো থাম্বনেলত দেখিলে এবাৰ একদম এক্সপ্লোৰ কৰিব মেঘালয়া ডিপ ফ্ৰম ইনসাইড আমি ৱাৰি চৰা এবাৰ এক্সপ্লোৰ কৰিম প্লেন আছে ফিছ সেঞ্চুৰি যোৱা আৰু কিবা আছিলে ন কেভ এটা আছিলে ন সো ইয়েছ বলক আমাৰ লগত এবাৰ ৰাস্তাটো অলপ বেলেগ বহুতে বেছি ধুনীয়া আমি ওলালো ঘৰৰ পৰা 7টা বজাত ন প্লেন আছে 5টাত ওলোৱা আজি ফিছ সেঞ্চুৰি কৰা বাট নহলে পসিবল এন্ড হ্যাঁ একো নাই বলো তো চলে লৈ যাওঁ লগতে কৃষ্ণ জগতেশ্বৰ কি গৰম অ ইয়াত কি গৰম খাবলৈ ৰৈছো কথা খাওঁ বোলো গাহৰি ভাত কেনে মোৰো চেম ইমান ভোক লাগি আছে বুকচুক ধুই দিছো আহি পেলাই ও গোটেই পানী আছে গুগল মেপত 150 দেখা যায় আহোঁতে 230 হ'ল আৰু বহুত যাব আছে অ হা যা খানা খালো একদম পেটত ভাল লাগি গৈছে এবাৰ ৰাতিপুৱাতে উঠি পেলাই অহা যে লাগিলে খানা খাই ভাল লাগিলে ঠিক আছে এতিয়া বোলা গাড়ী চলাবা মই খুম বাবে হাই হেল্ল' এতিয়া আমাৰ প্লেনটো কি হয় এতিয়া আমি সিজু কেব যাম ফাৰ্ষ্টতে সিজু কেব যোৱাৰ পিছত চাওঁ টাইম মিলে যদি কিবা এটা যাম হেল্ল' গাইজ ফাৰ্ষ্ট ষ্টপেজটো হৈছে সিজু কেভ যিটো আমি গাৰো হিলছত সোমাই গ'লোঁ বাট ৱাৰি চৰা পোৱাৰ মানে এঘণ্টা দুঘণ্টামানৰ আগতে এইটো আহিছে তো আপোনালোকে যদি কেতিয়াবা আহে তো সিজু কেভকো ইনক্লুড কৰিব দেই আমি কিন্তু যেতিয়া গৈছিলোঁ এটা মানুহ নাই জানেনে জাষ্ট বৰ্মন আৰু মই ইমান বেছি ভয় লাগিছে নহয় মানে মই ইমান ভিতৰলৈ বাৰু যাব নোৱাৰিলোঁ কিন্তু বৰ্মন কিমান যে ভিতৰলৈকে সোমাই গ'ল নহয় বাট ইয়াত মানে ফোনেদি দেখাবলৈ একো নাই আৰু গোটেই আন্ধাৰেই হৈ যায় দেখিছে এইটো কিন্তু কিমান আচৰিত জানেনে ভিতৰৰ পৰা চাওক না পানী এনেকৈ আহিছে ক'ৰ পৰা যে আহিছে ভগৱানে জানে আৰু দেই কিন্তু বহুত আচৰিত হয় প্লিজ আপোনালোকে ইনক্লুড কৰিব কিন্তু এইটো বম ভয় লাগিছেনে ভিতৰলৈকে গৈছেগৈ ৰামৰাম মোক দেখাই পৰে পাপা প্লিজ আহা হ'ব কি প্লেন এতিয়া আমি ওলাওঁ তাৰ পৰা ওলাই মুখৰ আগতে ইমান ধুনীয়া নদী আৰু একদম বীচ টাইপ ফিলিং এটা দিছে চ' তাতে গৈ বৰ্মনে মই আমি ইভিনিংটো স্পেণ্ড কৰিলোঁ আৰু এনেই টাইম পাছ এগালমান কৰিলোঁ তাৰপিছত ইয়াৰ পৰা ওলাই পেলাই আমি ডাইৰেক্টলি ৱাৰি চৰা পিনে গৈছোঁ এণ্ড আজি ৰাতি আমি থাকিম বাৰু কাইলৈ ৱাৰি চৰা যাম বাট ৰাস্তাটো চাওকচোন কি খতৰনাক প্লিজ মানে আমাৰ নিচিনা এইটো ভুল নকৰিব আমাৰ গাড়ীখন যেনে তেনে আহিছে কিন্তু ৰিস্কি আছে বহুত বেছি বাপৰে ৰাইজ বেয়া অফ ৰোডিং হৈছে বেয়া অফ ৰোডিং হৈছে মানে ছিক্স ছেভেন কিলোমিটাৰ্ছ ন আৰামছে আজি আমাৰ ষ্টে লোকেশ্যন আহি পাই গ'লোহি সেইটো হয় কাইলৈ ৰাতিপুৱা ধুনীয়াকৈ দেখাম এইপিনে বনফায়াৰ ৰেডি হৈ আছে এয়া হৈছে গোটেই কেম্প চাইটটো এণ্ড এতিয়া ইয়াতে হেনো আৰু এটা ফিছ চেঞ্চুৰী আছে মেইন ফিছ চেঞ্চুৰীটোলৈ যাম পিছত যাম এইটোতে বাছ এনেই গৈছে কালি নহয় কালি লোকেল কেইজনে কি কৈছে কি কমেডি কৰিছে এইটো মানে হেৰি হয় ফিছ চেঞ্চুৰী হয় প্ৰিজাৰ্ভ কৰি ৰাখে ৰিজাৰ্ভ বোলে প্ৰিজাৰ্ভ কৰি ইয়াত মাছ চাছবোৰ ৰাখে তো ইয়াত সেইকাৰণে সিহঁতি মাছ ধৰি খাব নোৱাৰে
But at a line as no. Hey, line to buy your master's a good idea. No, we thought I get a guy. Press my feelings, cause I know what's best for me. Feel short of confidence, my hands begin to shake. Day 2 hoise aji Sunday yaad, mane গোটেই জগততে চান্দে বাট ইয়াৰ মেঘালয়াত চান্দে সব বন্ধ থাকে চ' আমি বহুত বিচাৰি বিচাৰি আহি পেলাই এখন পাইছোঁহি ইয়াতে বোলো অকণমান ব্ৰেকফাষ্ট পেট পূজা কৰি লওঁ ন ভেৰি ইম্পৰ্টেণ্ট বাট ভিউটো চাওক না কি নেক্সট লেভেল ভিউ মানে চ' পূৰা ভিউ এনজয় কৰি কৰি 10-15 টকাত জানেনে পুৰি চব্জি খাইছোঁ মানে এইটো ভিউ যে আমাৰ গুৱাহাটীত যদি কোনোবাই পাই যায় নহয় এনেই দাম বাঢ়ি যাব মানে চ' পুৰি খাইছোঁ পুৰি খালোঁ চাহ খালোঁ পেটটো অলপ ভৰ্তি কৰিব লাগিব কাৰণ ৱাৰি চৰাত এক বহুত ট্ৰেক আছে মানে এক ঘণ্টা সমানে ট্ৰেক আছে এতিয়া কথাটো এনেকুৱা যে আপোনালোকে যি গাড়ী লৈ নাহক যেনেকুৱাই যি নহওক আপুনি ইয়াত আহি পেলাই লোকেলৰ গাড়ী ল'বই লাগিব চ' মই আপোনাক ইয়াত নম্বৰ এটা দিছোঁ আপুনি তেখেতক কণ্টেক্ট কৰিব পাৰে মই তাৰ লগতে আমি তাৰ লগতে আহিছোঁ এইটো কোম্পানীটো আমাৰ অসমৰে হয় চ' একদম বিশ্বাস কৰি ধুনীয়াকৈ একেবাৰে মন হেৰি কৰি আহিব পাৰে মানে ফুল ট্ৰাষ্ট হেৰি কৰি পেলাই উদিত হয় নামটো এণ্ড কল কৰিলে ক'ব কৃষাংগীৰ তাৰপৰা নম্বৰটো পালোঁ বা টয়মই টেইলছৰ পৰা পাক্কা ডিছকাউণ্ট দিবহি মই বহিছো আগত এইকেইটা বহিছে পিছফালে বৰ্মন হেল্ল' এটা কৈ দিয়া ৰাস্তাটো দেখি চাগে গম পাইছে কিয় নিজৰ গাড়ী আহিব নোৱাৰে চ' বহুতে বেয়া অৱস্থা ৰাস্তাৰ এণ্ড মানে আপুনি নোৱাৰে বাছ নোৱাৰে আৰু আচ্ছা কেছা থাক এক্সপিৰিয়েঞ্চ हेलो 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 आपका नाम बता दीजिए अबे नाम तो कभी तार नाम तो है ना कंप्लीट केले कंप्लीट कुना दिसे सो यार ट्रैक टू एप्रोक्सिमेटली वन आवर और मे बी 1.5 आवर लागिबो बट डिपेंड करे आपना का जदि जल्दी दौड़ी दौड़ी जाबो खुजे तेतिया हेतु जाबो पारे बट यस अलप माने आसे किंतु नेके तल्ले नामिबो लगा ए देखिसे তললে নামিব লগা ওপৰলে উঠিব লগা চ' ইমানো ইজি বুলি নকওঁ বাট টাফো নহয় বাৰু ৰাইজো ৰাইজ বাজি গৈছে ফাইজ ট্ৰেক আছে দেই ষ্টাৰ্টিং পইণ্ট কমপ্লিট এয়া হৈছে হিডেন য়েট ফেমাছ ৱাৰি চৰা এণ্ড কি ধুনীয়াটো মানে কি ক'ম আৰু আপোনালোকে দেখিছে বহুতে বেছি ধুনীয়া বহুতে বেছি ধুনীয়া এণ্ড এগেইন আপোনালোকে ইয়ালৈ আহিলে অভিয়াছলি কাৰোবাৰ থ্ৰুৱেদি আহিব লাগিব মানে লোকেল বা কোম্পানী ছাইডৰ পৰা আহিব লাগিব চ' আহি পালোহি এণ্ড ইয়াত এটা জেগাত আহি পেলাই নমাই দিয়েহি বাট জানেই মোৰ কথাটো আৰু এনেকৈ মানুহ দেখিলে মই জঁপিয়াই মেলি ওপৰলৈ মেলি বগাবলৈ লাগে মোক চ' য়েছ তেনেকৈ মানুহ আছে কাৰণে অকণমান ওপৰলৈ বগাই মেলি এণ্ড এখন পিকচাৰ এখন ধুনীয়াকৈ উলিয়ালোঁ এই জেগাডোখৰত য'ত পৰা মানুহ ইমান দেখা পোৱা নাই সেইকাৰণে আপোনাক একচুৱেলি মোৰ ৰীলবোৰত মানুহ দেখা নাপায় বাট মানুহ থাকে ৰাইজ আমি আহি পালোহি এগেইন এতিয়া ট্ৰেকটো আকৌ ষ্টাৰ্ট হ'ব ঘূৰি যোৱা ঘূৰি যাওঁতে পিছফালে মই বহিলোঁ বৰ্মনৰ লগত অ' নক'ব আৰু অৱস্থা নাই ভৰিৰ চ' প্লিজ আকৌ এবাৰ কৈছোঁ এইটো ৰিস্ক নল'ব দে নিজৰ গাড়ী অনাটো বহুতে বেছি মানে বহুতে বেছি খতৰনাক আই গেছ এলাউ নকৰে ষ্টিল নকৰিব
Okay, guys, আমি এটা যাবলৈ লৈছো ফিশ সেনচুৰি আমি এটা গৈ আছো ফিশ সেনচুৰি এটালে এই ৰিলটো সকে দেখিছিলে সো বাস তাৰ হেতু জগালেকে গৈ আছো এন্ড এটো এটা একদম দিঘলিয়া ট্ৰেক এটা আছে ভালিমান দেৰি 30 মিনিটছ মানৰ ট্ৰেক আছে এন্ড বাট ট্ৰেকটো ৰাস্তাটো ইমানে ধুনিয়া মানে আপুনি একদম বোৰ নহয় I'm going to go to the next one. I'm here. Bye bye.